বিধায়ক শামসুল হুদার সমষ্টিত এটা পথে দিনতে তরা দেখাইছে কেবাখনো গাঁৱৰ ৰাইজক। হয়, আপুনি ঠিকেই শুনিছে, এই পথছোৱা নামনি অসমৰ ধুবুৰী জিলাৰ 27 নং বিলাসীপাৰা পূব সমষ্টিৰ চাচলাপাৰা গাঁৱৰ একমাত্ৰ পথ, যিটো পথক লৈ ইতিমধ্যে দুজনকৈ বিধায়কে নিৰ্বাচনত জয়ী হৈ গাঁওখনৰ ৰাইজক ৰামঠগন দিছে। ইয়াৰে এগৰাকী হৈছে গুল আক্তাৰা আৰু আনজন হৈছে অশোক কুমাৰ সিংহি। ওপৰত উল্লেখ কৰা বিধায়ক দুজনে নিৰ্বাচনৰ আগত পথছোৱা পকী কৰি দিম বুলি চচলাপাৰা গাঁৱৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিল, কিন্তু পথছোৱা কোনো এজন বিধায়কেই নিৰ্মাণ কৰি নিদিলে আজিলৈকে, যাৰ ফলত ৰাইজে দৈনিক যমৰ যাতনাত ভুগি আছে। এয়া চাওক পথটোৰ অৱস্থা, যিফালেই চাব সেইফালেই কেৱল বোকা আৰু বোকা। বৰ্তমানৰ বিধায়ক শামসুল হুদায়ো পকী কৰি দিম বুলি গাঁওখনৰ ৰাইজক কথা দিছে ঠিকেই, কিন্তু তেখেতেও যে ৰামঠগন নিদিব তাৰ কোনো নিশ্চয়তা নাই। কাৰণ আজিৰ তাৰিখতো এই পথ সম্পৰ্কে বিধায়ক শামসুল হুদাই একো পদক্ষেপ গ্ৰহণ কৰা দেখা নগ'ল। অৱশেষত গাঁৱৰ ৰাইজে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পথছোৱা পকী কৰি দিবলৈ কৰজোৰে অনুৰোধ কৰিছে। দুখৰ বিষয়টো হ'ল, এই পথেদিয়ে আজিৰ দিনতো এখন 108 গাড়ী নচলে। কি ক'ব পথছোৱাৰ বিষয়ে? পথছোৱাৰ মানে বিষয়ে মানে খুব দুখৰ বিষয়। আমাৰ এই চাচলাপাৰা গাঁৱৰ এখন ৰাস্তা আজি 15 বছৰ আগৰ পৰাই যি MLA আহে, হ্যাঁ, ৰাজনীতিক ভুৱা প্ৰতিশ্ৰুতি দিয়ে বোলে আমি ভোট পোৱাৰ পিছত এই ৰাস্তাখন বনাই দিম, PW কৰি দিম, হ্যাঁ। তাৰপাছত কি হয়, পঞ্চায়ত ভোট আমি দিওঁ, দিয়াৰ পাছত MLA হয়, MLA হওয়ার পর গোলাকতারা বাইদেউ আমাক কটা প্রতিশ্রুতি দিছিল রাস্তাখন মই বনাই দিম, কিন্তু গোলাকতারা বাইদেউ 5 বছর গুছি গল, কিন্তু আমার রাস্তাখন এতিয়ালৈকে নহল। তারপর BJP সরকার ই উন্নয়নের কথা কলে, বহুত উন্নয়নের কথা কই রাইজক, মানে সরকারে এনেকুয়া কথা কলে বোলে আমি গোটাই রাস্তাখন বনাই দিম। সিংহী সারে আহি আমার চচলাপাৰাত মিটিং করেছিল, প্রতিশ্রুতি দিছিল মই যদি MLA হওঁ তথাপি মই বনাই দিম, যদি মই MLAৰ পৰা হাৰি যাওঁ তথাপিতো বনাই দিম, যাৰ কাৰণত সিংহী ছাৰক আমি বহু বিনামূলীয়া ভোট দি বহু ভোটতে জিকাই দিছোঁ। দেওয়াৰ পাছত আমাৰ ৰাস্তাখন সিংহী ছাৰে বনাই নাদিল। BJP চৰকাৰ বহু জেগাতে ডেভেলপমেণ্ট কৰিছে, আমি খুব খুচি হৈছোঁ, কিন্তু আমাৰ এই চচলাপাৰা ৰাস্তাখন আজিলৈকে চকু দিয়া নাই। আচ্ছা, আপোনালোকৰ বৰ্তমানৰ বিধায়কক অৱগত কৰিছিল নেকি? বৰ্তমানৰ বিধায়ক আমাৰ শামসুল হুদা ছাৰক আমি অৱগত কৰিছিলোঁ, ঘৰত যাই কৈছিলোঁ, পাৰ্লিয়ামেণ্টতো কোৱাৰ কাৰণত আমি কিছুদিন আগত আমি শামসুল হুদা ছাৰৰ MLA ছাৰৰ ঘৰত গৈছিলোঁ, যে কাকতে মিনতি কৰি খুব কৈছিলোঁ বোলে আগৰ MLAবিলাক অশোক সিঙীয়ে আমাক ভুৱা প্ৰতিশ্ৰুতি দি 5 বছৰ এনে গুচি গ'ল, আপোনালোকে আমাৰ ৰাস্তাখন বনাই দিয়ক, ৰাইজৰ পৰম উপকাৰ কৰে যেন। শামসুল হুদা ছাৰে কৈছে মই 10 লাখ টকা দিম, কিন্তু আমার আত্মবিশ্বাস নহয় এনেকুয়া ভুয়া প্রতিশ্রুতি দিব নাকি। তারপর শামসুল হুদা স্যারে নিজে আই রাস্তাখন চালে, কেনেকুয়া রাস্তা, আমার জল বাহন না যায়, গাড়ি না যায়, আমি সাওবিলাক যে ছাত্রবিলাক স্কুলত আহে বোকা উঠে, মানে হাঁটুর উপরত আহে, খুব কষ্টরে দিন কটাই আছো, এখন 108 গাড়ি না যায়, এখন ঠেলা না যায়, এখন রিক্সা না যায়, এখন পেলপেলি না যায়, আমি এনেকুৱা দুঃখত কষ্ট কৰি আছোঁ। এই ৰাস্তাখন বহলপুৰৰ পৰা কোকৰাঝাৰ ৰোড আৰু ৰঙামাটিৰ পৰা চালাকাডি ৰোড গৈছে, হয়, কিন্তু এইফালে BTAT এলেকাত কি কেনেকুৱা সুন্দৰ ৰাস্তা হৈছে, কিন্তু আমাৰ ধুবুৰী ডিষ্ট্ৰিক্ট এনেকুৱা পিছ পৰি আছে, চকু দিয়া নাই আমাৰ মাইনৰিটি এলেকাত। গাঁওখনৰ নাম চচলাপাৰা, এম্বুলেঞ্চ নাযায় নেকি গাঁওখন? নাযায়, চচলাপাৰা পাৰ্ট 1 আৰু পাৰ্ট 2 খুব দুঃখৰ বিষয়। আৰু এখন ৰাস্তা আছে এই চচলাপাৰা মুচিৰ বাৰীৰ পৰা তাৰগিৰা আৰু কি বুলি কয় চৈবাৰী টি এষ্টেটত ব্লক ৰাস্তা দিম বুলি শামসুল হুদায়ে প্ৰতিশ্ৰুতি দিছে, আৰু চচলাপাৰাতো আহি ৰাস্তাখন চাই কৈছে মই 2 মাহৰ ভিতৰত ব্লক PW বনাই দিম, কিন্তু আমাৰ বিশ্বাস
নহয় যে দিব বলি এনেকুৱা ভুয়া প্ৰতিশ্ৰুতি দি আমাক দহ লাখ টকা দিয়া কথা কোৱাৰ পাছত আজি আহি কৈছে পি ডব্লিউ বনাই দিম দিব নে নাদিব আমাক এইটো কয় চেংচন হৈছে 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 বুলি কয় আমি আজিলৈকে কিমান কষ্টত কাটাই আছোঁ বোকাতে যাব নোৱাৰোঁ আমাৰ মা বোন কেনেকুৱা বজাৰত আহিব কেনেকুৱা হস্পিটেলত আহিব কেনেকুৱা স্কুলত আহিব খুব কষ্টতে আমি দিন কটাই আছোঁ আমাৰ চৰকাৰৰ পৰা এনে বিনম অনুৰোধ আমাৰ চি এম ছাৰ হেমন্ত ছাৰ আমাক এই আমাৰ নিষ্কুণ দেখি যেন আমাৰ ৰাইজৰ পৰম উপকাৰ কৰি ৰাস্তাখন এক সপ্তাহৰ ভিতৰত যেন চেংচন কৰি টকা পইচা দি আমাক পি ডব্লিউ বনাই দিয়ে চাচলাপাৰা পাৰ্ট ওৱান আৰু পাৰ্ট টু দুখনৰ ৰাস্তা এখন চাচলাপাৰা পাৰ্ট ওৱানৰ হ'ল তিনি কিলোমিটাৰ চাচলাপাৰা পাৰ্ট টুৰ হ'ল দুই কিলোমিটাৰ এই ৰাস্তাটো দিয়ে আমাক পৰম উপকাৰ কৰে যেন আমাৰ যদি ৰাইজৰ সুখ দুখ যদি হেমন্ত ছাৰে যদি আমাক কৰি দিয়ে আমি হেমন্ত ছাৰৰ খুব খুশি হ'ম মহামূল্যবান আমি চাইছোঁ হেমন্ত ছাৰে বহুত ডেভেলপমেণ্ট কৰিছে আমাৰ মাইনৰিটি এলেকাতো ডেভেলপমেণ্ট কৰক আমাৰ গৰীবৰ দিশে চাওক আমাৰ দুখ কষ্ট বুজি লওক আমি তাক বিনম অনুৰোধ কৰোঁ আমাৰ ৰাস্তাখন যেন এক সপ্তাহৰ ভিতৰত কৰি দিয়ে ৰাইজৰ যেন পৰম উপকাৰ কৰে আৰু কোনো দাবী নাই নেকি আৰু কোনো দাবী নাই আমাৰ এই ৰাস্তাখন ৰাস্তা দুখন পালে আমাৰ ৰাইজৰ বহু সন্তুষ্ট নালাগে আমাক আৰু চাপৰৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট এনিটাইম 24